কেন্দ্রীয় কারাগারৰ পৰা উলাল ৰাকেশ পাল আজি হাজিৰ কৰা হৈছে বিশেষ ন্যায়াধীশৰ আদালতত আজি মুকলি আকাশৰ তললৈ অহাৰ সম্ভাৱনা ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ে মঞ্জুৰ কৰিছে ৰাকেশ পালৰ জামিন ভঙাগড় থানাৰ গোচৰত জামিন লাভ কৰিছে ৰাকেশ পালে পূৰ্বে আন চাৰিটা গোচৰত জামিন লাভ কৰিছিল এপিএছচিৰ কলংকিত প্ৰাক্তন অধ্যক্ষগৰাকীয়ে আদালতৰ কাম কাজ সম্পন্ন হলে আজিয়েই মুকলি আকাশৰ তললৈ আহিব ৰাকেশ পাল বিগত ছবছৰ চাৰি মাহ ধৰি কাৰাবন্দী হৈ আছে এপিএছচিৰ প্ৰাক্তন অধ্যক্ষ ৰাকেশ পাল 2016 চনৰ 4 নৱেম্বৰত গ্ৰেপ্তাৰ কৰা হৈছিল ৰাকেশ পালক এপিএছচি কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছিল 70ৰো অধিক বিষয়া কৰ্মচাৰী কেন্দ্রীয় কারাগারৰ পৰা আদালতলৈ নিয়া হৈছে ৰাকেশ পালক আমি সেই দৃশ্য দেখুৱাইছো কেন্দ্রীয় কারাগার যত ছবছৰ চাৰি মাহ ধৰি কাৰাবন্দী হৈ আছিল আদালতলৈ নিয়াৰ মুহূৰ্তৰ আমি দেখুৱাইছো দৃশ্য হাজিৰ কৰোৱা হৈছে বিশেষ ন্যায়াধীশৰ আদালতত আৰু আজি এই মুকলি আকাশৰ তললৈ ওলাই আহিব পাৰে ৰাকেশ পাল অসম লোকসেৱা আয়োগক কলংকিত কৰা এজন প্ৰাক্তন অধ্যক্ষ ৰাকেশ পাল ৰাকেশ পালৰ নেতৃত্বতে চাকৰিৰ বজাৰ গঢ় লৈ উঠিছিল এপিএছচিত কেনেদৰে একো একোটা চাকৰি এ চি এছ এ পি এছৰ চাকৰি 30-40 লাখ টকাত বিক্ৰী কৰিছিল ৰাকেশ পালে তাৰ বহু অকথিত কাহিনী উন্মোচিত হৈছিল 2016 চনত ৰাজ্যজুৰি আৰম্ভ হৈছিল ব্যাপক অভিযান ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি কেলেংকাৰীৰ খলনায়ক এজন ৰাকেশ পাল আৰু এই ৰাকেশ পালৰ ছত্ৰছায়াতে সংঘটিত হৈছিল বিয়াগুম দুৰ্নীতি ধনৰ বিনিময়ত কেনেদৰে চাকৰি বিক্ৰী কৰা হৈছিল বক্ৰপথেৰে চাকৰি লোৱা বহু এ চি এছ এ পি এছ বিষয়াকো নিলম্বন কৰা হৈছিল পাঁচটা গোচৰৰ অন্তিমটো গোচৰত জামিন প্ৰদান কৰিছিল শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে আজি মুখ্য ন্যায়িক দণ্ডাধীশৰ আজি বিশেষ ন্যায়াধীশৰ আদালতত হাজিৰ কৰোৱা হৈছে ৰাকেশ পালক আৰু আদালতৰ কাম কাজ আনুষ্ঠানিকতা সম্পন্ন হ'লে আজিয়েই মুকলি আকাশৰ তললৈ ওলাই অহাৰ সম্ভাৱনা আছে ৰাকেশ পালৰ ভঙাগড় থানাৰ গোচৰত জামিন লাভ কৰিছে ৰাকেশ পালে পূৰ্বে আন চাৰিটা গোচৰত জামিন লাভ কৰিছিল আদালতৰ কাম কাজ সম্পন্ন হ'লে আজিয়েই মুকলি আকাশৰ তললৈ আহিব ৰাকেশ পাল পুনৰ জনাইছো বিগত ছয় বছৰ চাৰি মাহ ধৰি কাৰাবন্দী হৈ আছিল এ পি এছ চিৰ প্ৰাক্তন অধ্যক্ষ ৰাকেশ পাল অতীত সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে সংযুক্ত হৈছো ভাস্কৰ হয় জয়ন্তব ইতিমধ্যে ছয়টা বছৰ চাৰিটা মাহ আৰু তাৰপাছত আজি মুকলি আকাশলৈ তললৈ অহাৰ পথ প্ৰশস্ত হৈ পৰিছে ৰাকেশ পাল আৰু সকলোৱে জানে 2016 বৰ্ষৰ নৱেম্বৰ মাহত আচলতে এই গোটেই এ পি এছ চি কেলেংকাৰী সেই কেলেংকাৰী গোটেই ঘটনা আচলতে পোহৰলৈ আহিছিলে আৰু তাৰপাছতেই ৰাজ্যজুৰি আচলতে তোলপাৰ লাগিছিল আৰু সেই সময়তে মাষ্টাৰ মাইণ্ড সেই সময়ত অধ্যক্ষ আছিলে ৰাকেশ পাল সেই ৰাকেশ পালক আচলতে গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু ৰাকেশ পালক বিৰুদ্ধে কেইবাটাও গোচৰ আচলতে চলি আছিলে আৰু ইতিমধ্যে প্ৰায় চাৰিটা গোচৰ তেওঁ জামিন লাভ কৰিবলৈ সুদীৰ্ঘ ছয়টা বছৰত জামিন লাভ কৰিবলৈ সক্ষম হৈছিল যদিও এটা গোচৰ আচলতে তেওঁ চলি আছিলে যিটো গোচৰ শুনানি তাত চলি আছে আৰু আজি কিছুমান পূৰ্বে তেওঁক আদালতত হাজিৰ কৰাইছিলে আৰু তাৰপিছত এই মুহূৰ্তত যি শুনানি সেই শুনানি আৰম্ভ হৈছে আৰু হয়তো বিয়লি 5:00 বজাত সেই শুনানি ৰায় দিব আৰু তাৰপাছতে যদি তেওঁ বেল বৰণ লাভ কৰে তাৰপিছত তেওঁ সেই বেল বৰণ তেওঁ কাৰাগাৰত তেওঁ দাখিল কৰিব আৰু তাৰপাছতে তেওঁ হয়তো সন্ধিয়াৰ ভাগত অৰ্থাৎ 6:00 বজাত তেওঁ কাৰাগাৰৰ পৰা ওলাই অহাৰ যি মুকলি আকাশ ওলাই অহাৰ যি পথ প্ৰশস্ত হৈ পৰিব কিন্তু কথাটো হৈছে যে ৰাকেশ পালক গ্ৰেপ্তাৰ কৰিলে বা ৰাকেশ পালক গ্ৰেপ লগতে বহুকেইজন বিষয়াক সেই সময়ৰ বিষয়াক পৰীক্ষা নিয়ন্ত্ৰক হওক আদি কৰি তেওঁলোকক গ্ৰেপ্তাৰ কৰিলে ঠিকেই কিন্তু কথাটো হৈছে ৰাকেশ পালৰ পৰা যিধৰণে সম্পত্তি উদ্ধাৰ কৰিব লাগিছিল যিধৰণৰ অবৈধ সম্পত্তি পাহাৰ গঢ়া বুলি কোৱা হৈছিলে কিন্তু ৰাকেশ পালৰ পৰা সেই ধৰণৰ সম্পত্তি বাজেয়াপ্ত কৰিবলৈ সক্ষম নহ'ল অসম আৰক্ষী তাতোতকৈ ডাঙৰ বিষয়টো হৈছে এই মুহূৰ্তলৈ বা এই পৰ্যায়লৈ কিন্তু ৰাকেশ পালৰ যিগৰাকী ভাতৃ যি আছিল এই যি এ পি এছ চি কেলেংকাৰী অন্যতম মাষ্টাৰ মাইণ্ড যিটো মাষ্টাৰ মাইণ্ড ৰাজীৱ পাল সেই ৰাজীৱ পালক কিন্তু আজি তাৰিখলৈ গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে গ্ৰেপ্তাৰৰ দূৰে আচলতে তেওঁ সামান্য ক্লু আচলতে উলিয়াবলৈ সক্ষম নহ'ল অসম আৰক্ষী ইয়াত কোনো লাজৰ বিষয় নাই কাৰণ সকলোৱে জানে যে গোটেই বিষয় প্ৰক্ৰিয়াটোৰ বাহিৰত থাকি আচলতে ৰাজীৱ পালে গোটেই ব্যৱসায় এখন চলাইছিলে ধনৰ লেনদেন ৰাজীৱ পালৰ থ্ৰুৱেদি কৰিছিল গোটেই প্ৰাৰ্থী বাছনি পাব আচলতে প্ৰাৰ্থীৰ পৰা ধন সংগ্ৰহৰ পৰা আৰম্ভ কৰি গোটেই কোনে কোনে চাকৰি পাব সেই সকলোবোৰ আচলতে প্ৰক্ৰিয়া আৰম্ভ কৰিছিল ৰাজীৱ পালে আৰু ৰাজীৱ পাল ইতিমধ্যে আমি বাতৰি সম্প্ৰচাৰ কৈছিলো আৰু প্ৰথম বছৰত আৰক্ষীয়ে তথ্য লাভ কৰা বুলি কৈছিল যে ৰাজীৱ পাল নেপালত আত্মগোপন কৰি থকা বুলি কিন্তু সেয়া সময়ত সকলো শূন্য সময়ত কিন্তু কোনো ধৰণৰ সুফল লাভ কৰিবলৈ সক্ষম নহ'ল
আর আজি তারিখতো সেয়া নহল, যার ফল আজি তারিখত কিন্তু রাকেশ পাল সন্ধিয়া ছয় বজাৰ ভিতৰত মুকলি আকাশৰ তললৈ ওলাই অহাৰ সম্ভাৱনা আছে। গতিকে অনাগত সময়ছোৱাত এই নিযুক্তি কেলেংকাৰীত জড়িতসকলৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰা হয় সেয়া লক্ষণীয় হ'ব। কিন্তু ডাঙৰ কথা হ'ল, ভাস্কৰে আমাক জনাইছে যে ৰাকেশ পালৰ ভাতৃ ৰাজীৱ পাল এই সমগ্ৰ কেলেংকাৰীৰ অন্যতম খলনায়ক ৰাজেশ পাল। ৰাজেশ পালে পিয়াগুম কেলেংকাৰী সংঘটিত কৰাত সহযোগ কৰিছিল ৰাকেশ পালক। সেই ৰাজীৱ পালৰ কিন্তু সন্ধান আজিও উলিয়াব নোৱাৰিলে মহানগৰ আৰক্ষী অসম আৰক্ষীয়ে। আজি চৈত্র নবরাত্রির মহাসপ্তমী। মহাসপ্তমী উপলক্ষে শক্তিপীঠ কামাখ্যাধামত পুৱাৰে পৰা ভক্তৰ ব্যাপক সমাগম। চৈত্র নবরাত্রি উপলক্ষে কামাখ্যা দেৱালয়ত অনুষ্ঠিত হৈছে দৌল আৰু বাসন্তী পূজা। কাইলৈ অষ্টমী পূজা আৰু পৰহিলৈ নৱমী পূজাৰে সামৰণি পৰিব চৈত্র নবরাত্রির। উল্লেখযোগ্য যে চৈত্র নবরাত্রির বাবে বিভিন্ন ধৰণৰ ফুলেৰে সজাই পৰাই তোলা হৈছে দেৱালয় চৌহদ। সন্ধিয়াৰ সময়ত নানাৰঙী আলোকসজ্জাৰে আলোকিত কৰা হৈছে সমগ্ৰ দেৱালয়খনক। আমার এইটু এই আমার সপ্তমী যে মহাসপ্তমী আছে এইটু আমার দুর্গা দৌল হয়। প্রথম বসন্ত উৎসবত দুর্গা দৌল হয়। আমার এই প্রতিবদর প্রায় এনেক দুর্গা দৌল চলিল আর আজি হল মহাসপ্তমী। গতি মহাসপ্তমীর দিনা আমার যুক্ত আমার দুর্গা পূজার রীতি নিয়ম আছে গোটেই নীতি নিয়মবিলাক রাতেপার পর স্নান আদি করে গোটেই নীতি নিয়ম আমার পালন করা হয়। আর এই নীতি নিয়মের মাজেরে সন্ধ্যালৈকে আমার প্রথম প্রাতঃ পূজা হব, মধ্যাহ্ন পূজা হব আর সায়াহ্ন পূজানে ইয়ারে গোটেইখানি রীতি নিবাস আমার সম্পন্ন করা হবে। আর এইটাও আমার এক প্রকারের শারদীয় দুর্গা পূজার নিচিনাই হয়। কিন্তু এইটা বসন্ত উৎসব যেহেতুকে বাসন্তী পূজা বলে কয় এই পূজাটো, গতি আজির পর সপ্তমী পূজা মহাসপ্তমী আমার আজি পূজা আরম্ভ। কালি অশোক অষ্টমী, গতি এইবিল গোটেই আমার রীতি নিয়মের মাজে সম্পন্ন করা।